এয়া যি গাড়ী আপোনালোকক দেখুৱাই আছো এয়া 23ৰ গাড়ী যি লিখি আছে আপোনালোকে চাইছে 23ৰ নিছান মেগনাইট এয়া 23ৰ গাড়ী আজি আপোনালোকক দেখুৱাম আজি পুনৰ আপোনালোকৰ সন্মুখত সেকেন্ড হ্যান্ড গাড়ীৰ উপস্থাপন লৈছো নগৰৰ পৰা নমস্কাৰ মই আজি আপোনালোকে চাইছে খবৰ ইত্যাদি যিসকলে নতুন কিনিব পৰা ক্ষমতা থাকিলেও সেকেন্ড হ্যান্ড কিনি ভাল পায় তেওঁলোকৰ কাৰণে আজিৰ উপস্থাপন এয়া কেমেৰা ঘূৰাই আপোনালোকক সাইন কৰা বেনাৰ দেখুৱাই আছো এয়া এছিয়ান মটৰছ আপোনালোকে দেখা পাইছে আৰু ইয়াৰ এড্ৰেছ মই প্ৰথমে দি দিম আপোনালোকে যদি নগাঁও টাউনৰ টিং গেটেদি যি অভাৰব্ৰিজ আছে অভাৰব্ৰিজ পাৰ হৈ যদি মেট্ৰো হস্পিটাল অভিমুখে আহে তেতিয়াহ'লে এয়া ইণ্ডিয়ান অইল আপোনালোকে দেখিছে ইণ্ডিয়ান অইল কোৱাৰ ঠিক ফ্ৰণ্টতে ইণ্ডিয়ান অইলৰ ফ্ৰণ্টতে এছিয়ান মটৰছ আপোনালোকে দেখিব আৰু এয়া আজিৰ ষ্টক সম্পূৰ্ণ নতুন এয়া যি গাড়ী আপোনালোকক দেখুৱাই আছো এয়া 23ৰ গাড়ী যি লিখি আছে আপোনালোকে চাইছে 23ৰ নিছান মেগনাইট এয়া 23ৰ গাড়ী আজি আপোনালোকক দেখুৱাম 2023ৰ গাড়ী এই ডিলাৰত পোৱা যায় এয়া আপোনালোকক দেখাও 23ৰ গাড়ীৰ ভিতৰ চৰা দেখাও যে আজি দৰে কেনেকুৱা গাড়ী দেখায় এয়া চাওক আপোনালোকে পলিথিন খোলাই নাই মই এয়া গাড়ী আজি আপোনালোকক দেখুৱাম এয়া বেক সাইডতো দেখুৱাই আছো পলিথিন খোলাই নাই 2023ৰ বেছি দিন হোৱা নাই বেছি চলাও নাই গাড়ী গতিকে আৰু গাড়ী আছে ষ্টকত আৰু গাড়ী আছে এইসমূহ গাড়ী আপোনালোকক দেখুৱাইছো আৰু চাওক XUV 500 আছে আৰু এয়া চাওক ডাষ্টাৰ আছে আৰু ভিতৰত আৰু গাড়ী আছে এয়া চাওক আপোনালোকে বহুত গাড়ী আছে আজিৰ ভিডিঅ'ত আপোনাৰ বাজেটত গাড়ী নিব পাৰিব নে নাই এয়া জানিব পাৰিব এয়া এছ-ক্ৰছ আছে মাৰুতি এয়া হুণ্ডাইৰ ইয়ন আছে এয়া চাওক আপোনালোকে গাড়ী ডাটছনৰ গাড়ীও আছে গতিকে মই দেৰি নকৰোঁ কম সময়ৰ ভিতৰত এয়া অফিচ ৰুমৰ ভিতৰত মই ছটাধিকাৰী দাদাগৰাকীক মই পৰিচয় কৰাই দিম এয়া ছটাধিকাৰী দাদা হয় এয়া মূল ছটাধিকাৰী আপোনাৰ শুভ নাম জনাব মোৰ নাম ইমাম হুছেইন যিসকলে নতুন চাই আছে সেইকাৰণে নাম সুধিছো আকৌ গতিকে একদম কম প্ৰাইচত আপোনাৰ এই এছিয়ান মটৰছত কিমান টকাত গাড়ী আছে একদম কম প্ৰাইচত ক'ব গ'লে 2,80,000 2,80,000 গাড়ী পাই যাব আচ্ছা আমি দেখা পাইছো 2023ৰ গাড়ীও আছে আপোনাৰ তাত হয় হয় গতিকে 19 20 21 22 23 মানৰ গাড়ী আছে আৰু 1,85,000 মানত পাই যাব 1,85,000 টকাটো গাড়ী আছে দৰ্শকসকল গতিকে ভিডিঅ'টো আপোনালোকে মই অনুৰোধ কৰিছো আপোনালোকে শেষলৈকে চাব এয়া নিছান মেগনেট হয় এখন নিছান মেগনেট প্ৰথমে কৈছিলো 2023ৰ গাড়ী একদম টপ মডেল এখন আপোনাৰ 6 মাহৰ পুৰণা মাত্ৰ 6 মাহ পুৰণা গাড়ী 1800 কিলোমিটাৰ চলিছে আচ্ছা মাত্ৰ 1800 কিলোমিটাৰ চলিছে স্পেয়াৰতে শিল আছে XB প্ৰিমিয়াম একদম টপ এণ্ড ভেৰিয়েণ্টত যেটো আহে হেতুত পাই যাব 360 ডিগ্ৰী কেমেৰা আচ্ছা ফিচাৰ্স সব আছে জিমান ফিচাৰ্স থাকিব লাগে 4 পাৱাৰ উইন্ডো পাৱাৰ ষ্টিয়াৰিং AC হিটাৰ আকৌ দেখুৱাইছো লগতে পলিথিন লগোৱা আছে ইয়াৰবেগ 4 ABS কমপ্লিট পাই যাব এক্সজাস্টাৰ ষ্টিয়াৰিং সিট এক্সজাস্টাৰ LED বেক কেমেৰা বেক সেন্সৰ কমপ্লিট পাই যাব আচ্ছা হয় মানে কত স্ক্র্যাচ নাই অ্যাক্সিডেন্টাল নহয় কোনো ধৰণৰ স্ক্র্যাচেস নাই ডেন্টিং নাই হ্যাঁ আপনার কমপ্লিট অরিজিনাল পেইন্টত আছে হ্যাঁ গাড়ি একদম নতুন হয়েছে গাড়ি আচ্ছা প্রাইস কিমান লগাইছে গাড়িখনৰ প্রাইস আছে আপনার এনে আপনার 8,95,000 আস্কিং আছে এইটোই ফাইনাল আছে কিবা এটা সামথিং আপনার চ্যানেলৰ পৰা যদি আহে কিবা এটা সামথিং মই লগাই দিম গতিকে দাদা এই গাড়ী যদি নতুন কিনিব যায় বৰ্তমান মাৰ্কেটত মোটামুটি 13 মান পৰি যায় 13 আৰু যদি ফাইনান্সত লয় মোটামুটি ফাইনান্সত হলে ধৰি লওক 3-4 লাখ আৰু ইন্টারেস্ট গুছি যায় আচ্ছা নেক্সট আমি এখন দেখুম আপোনাৰ তাতো ফাইনান্সত নিয়াৰ সুবিধা আছে ফাইনান্স হৈ যাব 2 লাখ টকা ডাউন পেমেন্টত গাড়ীখন আহি যাব ন ঠিক আছে নেক্সট এখন দেখুম এখন আপোনাৰ XUV 500 W10 মডেল সানরুফ উইথ সানরুফ আছে W10 মডেল W10 সানরুফ আছে গাড়ি একদম কমপ্লিট অরিজিনাল পেইন্টৰ গাড়ি হয় 75,000 চলিছে গাড়িখন অন রেকর্ড পাই যাব গাড়ি ফিচার সব আছে 4 পাওয়ার উইন্ডো পাওয়ার স্টিয়ারিং AC হিটার কমপ্লিট আপনার 10 এয়ারব্যাগস পাই যাব LED बैक कैमरा बैक सेंसर इलेक्ट्रॉनिक सीट एग्जस्टर स्टीयरिंग इलेक्ट्रॉनिक एग्जस्टर লগতে আপনার 4 ABS কমপ্লিট গাড়ীখনৰ যিমান ফিচার্স থাকিব লগা পুশ বটম স্টার্ট কমপ্লিট পাবো আৰু কোম্পানীৰ ফালৰ পৰা প্ৰিমিয়াম লেদাৰ সিট কভাৰ কোম্পানীৰ ফালৰ পৰা আছে এইখনত গাড়ীৰ আস্কিং আছে 10,80,000 2016 মডেল আচ্ছা 10,18,000 গাড়ীখনত সানরুফ পাই যাব কাস্টমাৰে আহক কন্টেবল পাতক মই নেগোসিয়েশন যথেষ্টখিনি মই চাই কৰাই দিম আৰু 3 লাখ ডাউন পেমেন্টত গাড়ীখন ওলাই যাব 3 লাখ ডাউন পেমেন্টত ওলাই যাব হয় আচ্ছা ঠিক আছে নেক্সট আমি এখন দেখুম
যদি প্রোফাইল ভাল থাকে মই 2 লাখতো উলাই দিম এখন গাড়ি। আচ্ছা যদি ভাল প্রোফাইলৰ থাকে কাস্টমার যে আগতে লোন লো আছে ভালকে লোন মারিছে মই 1.5-2 লাখৰ ভিতৰতো গাড়ীখন উলাই। ঠিক আছে নেক্সট এইখন দেখুন। এইখন গাড়ি আপনার টাটা নেক্সন 2018 মডেল, আপনার ডুয়েল টোন গাড়ি হয়, পেট্রোল ভেরিয়েন্টর হয়, 37,000 মান চলিছে আস্কিং। 4 পাওয়ার উইন্ডো, পাওয়ার স্টিয়ারিং, এসি হিটার, পাওয়ার ব্রেক, হ্যাঁ আপনার লগতে আপনার এলইডি ব্যাক ক্যামেরা, হ্যাঁ 4 এবিএস এয়ারব্যাগর হইতে কাস্টমারে পাই যাব। এখন 5 স্টার রেটিং পাইছে টাটার পরা। গাড়ির মাইলেজ আপনার মোটামুটি পার লিটার 18-19 মাইলেজ পাবো কাস্টমারে। আস্কিং প্রাইস আছে 6,80,000। 4 পাওয়ার উইন্ডো, এসি হিটার, মিউজিক সিস্টেম সব রানিং আছে, সব আছে, সব রানিং আছে, সব ব্যাক সেন্সর হইতে কাস্টমারে পাই যাব। আচ্ছা হ্যাঁ গাড়ি আপনার 6,80,000 আস্কিং আছে। কাস্টমারে আহক অন টেবল পাতক মই নেগোসিয়েশন কৰি দিম। আচ্ছা হয় আৰু ফাইনান্সত নিব পাৰিব, ফাইনান্স দিব পাৰিব। গতিকে আপোনাৰ পৰা যিকোনো গাড়ী নিলে ডাউন পেমেন্টত আহি যাব। আপোনাৰ পৰা যিকোনো গাড়ী নিলে নন এক্সিডেন্টাল গ্যাৰান্টি পাব। মোৰ ফালৰ পৰা গাড়ী যদি লয় তো কাস্টমাৰে 2 মাহৰ ইঞ্জিন গ্যাৰান্টি, গিয়াৰ বক্সৰ গ্যাৰান্টি আৰু নন এক্সিডেন্টাল গ্যাৰান্টি কাস্টমাৰে পাই যাব। হ্যাঁ মই আপোনাক এগ্ৰিমেন্টত মই লিখি দিম কিমান দিনৰ গ্যাৰান্টি আৰু কি গ্যাৰান্টি পাব সেইটো। আৰু গাড়ীৰ লগতে আৰু এটা প্লাস পইণ্ট আছে যে কাস্টমাৰে গাড়ী ললে কিছুমান মানে দোকানদাৰে বা কোনোবা ডিলাৰে কয় যে ফাইনেন্সৰ খৰচা এক্সট্রা হয়, ট্রান্সফার ডকুমেন্টস কমপ্লিট এক্সট্রা দিব লাগে। মোৰ ইয়াত তেনেকুৱা নহয়, ফাইনেন্স মই কৰাই দিম। গাড়ীৰ যেটো ক্লোজিং প্ৰাইস হ'ব তাৰ ভিতৰত আপোনাৰ ট্রান্সফার ইন্স্যুরেন্স পলিউশন উইথ কমপ্লিট মই এইটো দামতে ইনক্লুডিং কাস্টমাৰক কৰিম। যেটো দামতে কাস্টমাৰৰ লগত ক্লোজ হক মই কমপ্লিট কৰাই দিম। আচ্ছা ঠিক আছে নেক্সট এইখন দেখুৱাম। এইখন আপোনাৰ 2013 মডেল RXZ ডাস্টার, 2013 মডেল একদম টপ মডেলত আহি যায়। এলইডি ব্যাক ক্যামেরা, এন্ড্রয়েড এলইডি পাই যাব, এবিএস 4 এবিএস এয়ারব্যাগ কাস্টমারে পাই যাব, কোম্পানি ফিটেড রুফ রেল পাই যাব, এলয় পাই যাব, কমপ্লিট যিমান ফিচার্স থাকে গুটেখিনি अवेलेबल আছে। গাড়ি পার লিটার মাইলেজ 20+, 21 পার লিটার মাইলেজ পাই যাব কাস্টমারে। আস্কিং প্রাইস আছে 4,80,000, 4,80,000 আস্কিং আছে। কাস্টমারে আহক অন টেবল পাতক, মই যথেষ্টখিনি ডিসকাউন্ট কৰি দিম। লগতে 2 লাখ ডাউন পেমেন্টত কাস্টমারে লৈ যাব পাৰিব ন। ঠিক আছে নেক্সট এইখন দেখুন। এখন আপনার টাটা ইন্ডিগো ইসিএস একদম নতুন কন্ডিশনের গাড়ি হয়। মার্কেটত দেখিছে পুরা অরিজিনাল পেইন্ট, অরিজিনাল পেইন্ট, সিল ইঞ্জিন আছে, কবাত কালার হইছে, বাম্পার সাম্পারে কালার হইছে, টায়ার গুটিখিনি নতুন আছে। হ্যাঁ গাড়ীখন ডিগ্গিটো কালার হইছে, ডিগ্গিটো অলপ স্ক্ৰেচেস আছিল, মই ডিগ্গিটো কালার কৰাইছো। আৰু যেটো কালার হইছে অরিজিনাল কালার হইছে। হ্যাঁ একদম ধুনিয়া হইছে, কোম্পানিৰ পৰা যেটো কালার হয় সেইটো কৰোৱা হইছে। কিমান চনৰ এইটো? গাড়ীখন আপোনাৰ 2014 মডেল, আপনার নিউ মডেল হয়, নিউ লুকসর হয়। গাড়ীখনৰ চলিছে মোটামুটি 30 সামথিং চলা গাড়ী হয়, একদম নতুন গাড়ী। আপনার লেদার সিট কভার আছে, 4 পাওয়ার উইন্ডো আছে, টপ এন্ড ভেরিয়েন্টত যেটো আহে স্টক সেইটো হয়। আস্কিং প্রাইস আছে 2,15,000 টাকা। মানে এইখন গাড়ী লৈ কাস্টমারে 2 লাখ কিলোমিটার চলাব পাৰিব। হাফ সেলফত গাড়ী স্টার্ট। মই ইমানখিনি কৈছো যে ইন্ডিগো মার্কেটত দেখিছে কেনেকুৱা ধৰণৰ থাকে, মোৰ ইয়াত কমপ্লিটলি বেলেগ পাব। নতুন গাড়ী যেন এটা ইন্ডিগো পাব আপুনি। মানে এইখন গাড়ী লৈ 2 লাখ কিলোমিটার কাস্টমারে নিজে পার্সোনালও চলাব পাৰে, কমার্শিয়ালও ইউজ কৰিব পাৰিব কাস্টমার। ঠিক আছে নেক্সট এইখন দেখুন। এইখন আপোনাৰ 2017-18 মডেল ডিজেল ভেরিয়েন্টৰ এসএক্স অপশনাল হুন্ডাই এক্সেন্ট, 2017-18 মডেল ডিজেল ভেরিয়েন্টৰ হয়, এসএক্স অপশনাল। এখন 4টা টায়ার ব্র্যান্ড নিউ লগোৱা আছে, 15 নম্বৰ টায়ার। হ্যাঁ নিউ সিট কভার, নিউ মিটিং কমপ্লিট আছে। হ্যাঁ গাড়ীখনৰ আপনার কমপ্লিট অরিজিনাল পেট, বাম্পারত অলপ সন্মুখত অলপ স্ক্ৰেচেস আছিলে, মই টাচ আপ কৰাইছো। প্রাইস কিমান? কমপ্লিট অরিজিনাল। প্রাইস কিমান? আস্কিং আছে আপনার 5,50,000, 5,50,000 আস্কিং আছে। কাস্টমারে আহক অন টেবল পাতক, মই সামথিং নেগোসিয়েশন কৰি দিম আৰু কমপ্লিট ডকুমেন্টেশন হইতে মই কৰি দিম। গাড়ীৰ ডাউন পেমেন্ট মোটামুটি 2 লাখ বা 2,20,000 টাকা ডাউন পেমেন্টত ওলাই যাব। ঠিক আছে নেক্সট এইখন দেখুন। এখন আহিব আপনার মারুতি সুজুকি এস ক্রস, ডিজেল না পেট্রোল? এখন ডিজেল, জেডডিআই নহয়, এইটো আপনার জেট, আপনার আলফা হ'ব নেকি, একদম টপ এন্ড ভেরিয়েন্টত আহে। হ্যাঁ আপনার এলয় আছে, প্রজেক্টর ল্যাম্পস আছে, ব্যাক ক্যামেরা, ব্যাক সেন্সর, হ্যাঁ 4 এবিএস এয়ারব্যাগ, পুশ বটম স্টার্ট, কোম্পানি মিউজিক সিস্টেম, এলইডি ব্যাক ক্যামেরা কমপ্লিট।
আচ্ছা যিমান ফিচার্স থাকিব লাগে সব ঠিক গোটেইখিনি আছে হয় আচ্ছা গোটেইখিনি টায়ার আপনি নতুন পাব আস্কিং আছে 7,80,000 আস্কিং নতুন দাম মোটামুটি আহি যায় আপনার প্রায় 16 লাখ মান পৰি যায় এখন 4 স্টার 4.5 স্টার রেটিং পাইছে গাড়ীখন মাৰুতিৰ ভিতৰত সবতকে দামী আৰু সবতকে প্রিমিয়াম কার্স কোৱা হয় এটু হ্যাঁ তো আস্কিং আছে 7,80,000 কাস্টমারে আহক অন টেবল কথা বাতক মই যথেষ্টখিনি মই ডিসকাউন্ট কৰিবলৈ ট্রাই কৰিম ফাইনান্সত দিব হলে 2 লাখ ডাউন পেমেন্টত আহি যাব আচ্ছা ঠিক আছে নেক্সট এখন দেখুন এখন আপনার মারুতি সুজুকি SX4 মারুতি সুজুকি SX4 ডিজেল ভেরিয়েন্টের হয় হ্যাঁ গাড়ি আপনার 2011 মডেল গাড়ি একদম কন্ডিশন নিউ হয়ে আছে 2011 ইগনোর করি কাস্টমারক কইছি 2018 19 এর গাড়ি যেনেকুৱা কন্ডিশন থাকে তেনেকে হয়ে আছে গাড়ি গ্যারান্টি ওয়ারেন্টি কাস্টমারে পাই যাব এখন আস্কিং আছে 2,80,000 2,80,000 আস্কিং আছে কাস্টমার অন টেবল কথা বাতক মই নেগোসিয়েশন কৰি দিম আৰু এখনৰ পার লিটার মাইলেজ আহিব মোটামুটি 22 23 পার লিটার মাইলেজ আহি যাব পার্সোনাল ইউজার কাৰণেও বেটার আছে লগতে ভাড়াও যদি ইউজ কৰিম বুলি ভাবে কমার্শিয়াল তো এখন গাড়ি দি তেখেতে ইনকাম কৰি ভাল এটা ইনকাম কৰিব পৰা যায় হুন্ডাই ইয়ন এরা হয় গাড়ি 2013 মডেল একদম অরিজিনাল পেইন্টত আছে বাম্পারত কালার হইছে কিন্তু জেনুইন কালার হইছে গাড়ির নিউ সিট কভার নিউ মেটিং কাস্টমারে পাই যাব পাওয়ার স্টিয়ারিং এসি কাস্টমারে পাবো সোনি হাই কোয়ালিটি মিউজিক সিস্টেম পাই যাব গাড়ির আস্কিং 2,25,000 আছে আস্কিং 2,25,000 আছে হ্যাঁ কাস্টমারে আহক অন টেবল কথা বতক সামথিং নেগোসিয়েশন মই কৰি দিম আৰু 1 লাখ ডাউন পেমেন্টত গাড়ীখন আহি যাব আচ্ছা হ্যাঁ 1 লাখ ডাউন পেমেন্টত আহি যাব এখন বহুত ধুনিয়া গাড়ী হয় নতুন হুমাইছে গাড়ীখন কাস্টমারে বহুত কাস্টমার লাগি আছে হ্যাঁ যদি কাস্টমারের পছন্দ হয় এখন বুক কৰিব পাৰে সাগে কাস্টমারে যদি ফোনও মারে সাগে বুক হৈ যাব পাৰে যিমান সোনকালে পাৰে কাস্টমারে যদি কন্টাক্ট কৰে গাড়ীখন পাই যাব বহুত ধুনিয়া গাড়ী হয় ঠিক আছে 2,25,000 এখন দেখুন এখন আপনার 2017 মডেল Hyundai Accent SX মডেল আছে নেকি এলয় পাই যাব গাড়ীখনত 4 পাওয়ার উইন্ডো পাওয়ার স্টিয়ারিং এসি কমপ্লিট পাবো ব্যাক ক্যামেরা ব্যাক সেন্সর হ্যাঁ সব পাবো গাড়ীখনত আস্কিং আছে আপনার 5,50,000 আস্কিং আছে কাস্টমার অন টেবল পাতক মই নেগোসিয়েশন করিম পেট্রোল ভেরিয়েন্টর গাড়ি হয় এখন পেট্রোল Hyundai Accent পেট্রোল SX হ্যাঁ আপনার 2017-18 মডেল আস্কিং আছে 5,50,000 ইয়াত নেগোসিয়েশন হয়ে যাব 2 লাখ ডাউন পেমেন্টত কাস্টমারে পাই যাব ঠিক আছে নেক্সট এখন আছে আপনার দাতসান রেডি গো দাতসান রেডি গো 2018-19 মডেল অপশন টি মডেল হয় একদম টপ এন্ড ভেরিয়েন্টত আহি যায় এখন আপনার 2,95,000 আহিব 2018-19 মডেল 2,95,000 আস্কিং আছে 1,20,30,000 দিলে আহি যাব গাড়ি আহি যাব না হয় মাইলেজ মোটামুটি 20 প্লাস 22 23 প্লাস পাই যাব গাড়ীখনৰ মাইলেজ কোম্পানী অফাৰ কৰিছে হয় ইতিমধ্যে আপোনালোকে ভিডিওটো সম্পূৰ্ণ চাইছে এছিয়ান মটৰছত আপোনাৰ বাজেটত গাড়ী আছে না নাই পৰ্যন্ত চাই আপুনি নিশ্চিত হৈছে যদি আপুনি গাড়ী নিব পাৰিম বুলি ভাবিছে আপোনাৰ বাজেটত আছে বুলি ভাবিছে তেতিয়াহ'লে ডিসপ্লেত মই নাম্বাৰ দি দিছোঁ এই নাম্বাৰৰ সৈতে যোগাযোগ কৰি এছিয়ান মটৰছত স্বত্বাধিকাৰী দাদাগৰাকীৰ সৈতে কথা পাতি আপুনি অতি সহজেই গাড়ী ক্ৰয় কৰি আপোনাৰ প্ৰয়োজনীয়তা পূৰণ কৰিব পাৰে আহি থকা দিনত এছিয়ান মটৰছৰ আজিৰ দৰে নতুন ভিডিঅ'তে নতুন ষ্টকতে আহিম চাই থাকিব খবৰ ইত্যাদি মোৰ এই চেনেল যদি আপুনি ইউটিউবত চাই তেনেহ'লে ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকন প্ৰেছ কৰিবলৈ নাপাহৰিব যাতে মই কৰা এনেধৰণৰ উপস্থাপন সকলোতকৈ আগত আপুনি নটিফিকেশ্যনৰ জৰিয়তে লাভ কৰে আৰু যদি ফেচবুকত চাই তেনেহ'লে ফ'ল' কৰাৰ লগতে এটি শ্বেয়াৰৰ জৰিয়তে এই ভিডিঅ' সেইসকল ব্যক্তিক অৱগত কৰিবলৈ নাপাহৰিব যিসকলে এনেধৰণৰ বাজেটৰ বা এনেধৰণৰ গাড়ী বিচাৰি আছে এনেধৰণৰ কণ্ডিশ্যনৰ গাড়ী বিচাৰি আছে তেওঁলোকে যাতে এটি শ্বেয়াৰৰ জৰিয়তে এনেধৰণৰ গাড়ী বিচাৰি পায় অৱগত হয় আৰু ক্ৰয় কৰি পেলাই যাতে উপকৃত হয়